লাচিত দিৱসত বীৰ লাচিতৰ জিন্দাবাদ নহয়, জিন্দাবাদ হল বিজেপি নেতা পালি নেতাৰ। বীৰ লাচিতৰ জয়গান নহয়, জয়গান হল বিজেপি আৰু বিজেপি নেতা পালি নেতাৰহে। কিন্তু কিয় চাওঁ হওক, লাচিত জিন্দাবাদ নহয়, জিন্দাবাদ বিজেপি। লাচিত জিন্দাবাদ নহয়, জিন্দাবাদ তুলিৰাম ৰংহাং। জিন্দাবাদ নৰেন্দ্ৰ মোদী, হিমন্ত বিশ্ব। বীৰ লাচিতক হাইজেক, বিজেপিৰ উপলক্ষ। সূৰ্য বীৰ্যৰ প্ৰতীক বীৰ লাচিত বৰফুকনৰ জন্মদিৱস লাচিত দিৱস উদযাপন। স্থান কাৰ্বি আংলং জিলাৰ হাওৰাঘাট। উদ্যোক্তা বিজেপিৰ হাওৰাঘাট নগৰ মণ্ডল যুৱ মৰ্চা। শুক্ৰবাৰে উলহ পালহেৰে ৰাজ্যজুৰি পালিত হোৱা লাচিত দিৱস কাৰ্বি আংলং জিলাৰ বিজেপিৰ হাওৰাঘাট নগৰ মণ্ডলৰ যুৱ মৰ্চাৰ উদ্যোগত পালিত হয় দিনজোৰা কাৰ্যসূচীৰে। পিছে নামতহে লাচিত দিৱস। লাচিত দিৱস পতা অনুষ্ঠান হলগৈ বিজেপিৰ যেন দলীয় সভা। উৰিল বিজেপিৰ পতাকা, স্মৃতচৰণত ঠাই পালে পণ্ডিত দীনদয়াল উপাধ্যায়ৰ প্ৰতিচ্ছবিয়ে। তৈলমৰ্দন হল কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাঙৰ। লাচিত দিৱসত উচ্চাৰিত হল তুলিৰাম ৰংহাং জিন্দাবাদ, হিমন্ত বিশ্ব জিন্দাবাদ। নাই লাচিতৰ জয়গান, জয়গান বিজেপিৰ। যিটো কংগ্ৰেছৰ হাতত এই 60 বছৰত আমি গোটেই ভাৰতবৰ্ষ পুনৰ পৰাধীন হৈ গৈছোঁ, আকৌ আমি স্বাধীনৰ কাৰণে আকৌ সংগ্ৰাম কৰিছোঁ। উল্লেখ্য যে লাচিত দিৱসৰ কইনা লৈয়ে বিজেপিয়ে হাওৰাঘাটত চৰকাৰী বাছ আস্থানৰ মাটি দখল কৰি স্থাপন কৰিলে দলীয় কাৰ্যালয়। লাচিত দিৱসতেই বীৰ লাচিতক হাইজেক কৰিলে বিজেপিয়ে। লাচিত দিৱসৰ অনুষ্ঠানক দলীয় সভালৈ ৰূপান্তৰিত কৰাৰ কাৰ্যই এতিয়া সৃষ্টি কৰিছে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ। হাওৰাঘাটৰ পৰা ৰূপক দাস, ৰিপৰ্ট প্ৰাগ নিউজ।